নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ আটাইয়ে কুশলে আছা। আজি মই তোমালোকৰ ওচৰলৈ এটা অন্য বিষয় লৈ আহিছোঁ, সেইটো হ'ল প্ৰবচন। তাৰ আগতে আহাচোন এটা সৰুকৈ ভিডিঅ' চাই লওঁ। মইনাহঁত, তোমালোকে এনেদৰে অনবৰতে কাজিয়া কৰি থাকিলে বেয়া দেখি। নাপায় দেই, নাপায় এনেদৰে কাজিয়া কৰিবলৈ। এতিয়াতেই যদি তোমালোকে কাজিয়া কৰা, ডাঙৰ হ'লে কি কৰিবা? কথাতে কয় নহয় যে যি মূলা বাঢ়ে তাৰ দুপাততে চিন। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, শুনিলানে ককাজনে নাতি নাতিনীয়েকহঁতক কি কৈছে? তেখেতে তেওঁলোকক কাজিয়া কৰিবলৈ মানা কৰি পেলাই শেষৰ ফালে এটা বাক্য কৈছে। বাক্যটি হ'ল, যি মূলা বাঢ়ে তাৰ দুপাততে চিন। হয়নে? এনেকুৱা ধৰণৰ উক্তি বা বাক্যক কি বুলি কোৱা হয়? প্ৰবচন বুলি কোৱা হয়। ইংৰাজীত প্ৰভাৰ্ব বুলি কয়। আহাচোন তেতিয়াহ'লে এই প্ৰবচন মানে কি অকণমান জানিবলৈ চেষ্টা কৰোঁ। প্ৰবচন মানে কি? বা প্ৰবচন বুলিলে কি বুজা? উত্তৰ হ'ল, সমজাতীয় ঘটনাৰ লগত ৰিজনি দিবলৈ কিছুমান উক্তি সাধাৰণ ৰাইজে বুজি পোৱাকৈ খুব সহজ সৰল ভাষা, প্ৰতীক, ছন্দ আদি ব্যৱহাৰ কৰি আকৰ্ষণীয় ৰূপত প্ৰকাশ কৰাকেই প্ৰবচন বুলি কোৱা হয়। প্ৰবচনক অসমীয়া ভাষাত প্ৰবাদ, ফকৰা যোজনা বুলিও কোৱা হয়, যাক ইংৰাজীত প্ৰভাৰ্ব বোলা হয়। কিছুমানে এই ফকৰা যোজনাক ডাকৰ বচন বুলিও কয়। অসমীয়া জনসমাজত ডাক পুৰুষ বুলি এক কাল্পনিক ঐতিহাসিক চৰিত্ৰৰ মুখৰ বচনসমূহেই ডাকৰ বচন বুলি জনাজাত। ডাকৰ বচনবোৰ সাধাৰণতে গ্ৰামীণ জীৱনৰ বৈষয়িক দিশত আগবঢ়োৱা সাধাৰণ জ্ঞান বা উপদেশ সমৃদ্ধ। আক্ষৰিক অৰ্থত এইবোৰক প্ৰবাদ বা প্ৰবচন বুজালেও অসমীয়া গঞাই এইবোৰক ডাকৰ বচন বুলি কৈ ভাল পায়। অসমীয়া ভাষাৰ ফকৰা যোজনাৰ ভাণ্ডাৰটো যথেষ্ট ডাঙৰ। সৰল অথচ বৌদ্ধিক চিন্তাৰে সমৃদ্ধ এই প্ৰবাদবোৰ সাধাৰণ অসমীয়া মানুহৰ জীৱনৰ প্ৰতি থকা গভীৰ আস্থা, দৃষ্টিভংগী আৰু বোধৰ সাৱলীল প্ৰকাশ। এইবোৰত অসমীয়া জাতিৰ বিশ্বাস, জাতিসত্তা, সমাজ ব্যৱস্থা আৰু বুৰঞ্জীৰ উৎকৃষ্ট সমল পোৱা যায়। যদিও এই প্ৰবচনসমূহ যথেষ্ট পুৰণি, তথাপি বৰ্তমানো ইয়াৰ প্ৰাসংগিকতা কমি যোৱা নাই। উদাহৰণস্বৰূপে কেইটামান অসমীয়া প্ৰবচন জানো আহা। যেনে ৰাইজে নখ জোকাৰিলে নৈ বয়, যি মূলা বাঢ়ে তাৰ দুপাততে চিন, পেটত গাঁঠি টেকেলিও কাটি, জোকৰ মুখত চূণ দিয়া, অতি ভক্তি চোৰৰ লক্ষণ। আৰু এনেকুৱা বহুতো প্ৰবচন অসমীয়া ভাষাত প্ৰচলিত হৈ আছে। আগলৈ তোমালোকক এইবোৰৰ অৰ্থ বহলকৈ বুজাবলৈ চেষ্টা কৰিম। তেতিয়ালৈকে ভালে থাকিবা, কুশলে থাকিবা, পঢ়ি থাকিবা। আজিলৈ এৰিছোঁ হা, বাই বাই।